ঠিক আছে হ'ব দিয়ক এতিয়া ৰাখো আজি মানে মোৰ বাহিৰত বহুত পেচেন্ট আছে ওকে নেক্সট পেচেন্ট আহক বহক ইয়াতে থ্যাংক ইউ স্যার আচ্ছা কওক মাইনা কেনে আছে ভাল পাইছেনে অলপ নাই স্যার ভালদৰে ভাল পোৱা নাই আপুনি সোনোগ্ৰাফি কৰিব দিছিল এয়া স্যার ৰিপৰ্ট তাইৰ আচ্ছা ঠিক আছে সব তাইৰ এপেণ্ডিসাইটিছ হৈছে আৰু গ্ৰেড 3 পাইছে গতিকে তাইক অতি সোনকালে অপাৰেশ্যন কৰিব লাগিব চাওক অপাৰেশ্যন বুলি ক'লেতো খৰচ হ'বই প্ৰায় 60,000 টকা যাব আপুনি এটা কাম কৰক এতিয়া 20,000 টকা কাউণ্টাৰত জমা দি লওক মই অপাৰেশ্যনটো আৰম্ভ কৰোঁ পিছত ডিচাৰ্জ ল'লে গোটেইখিনি উঠাই দিলে হ'ব চাওক চিন্তা কৰি লাভ নাই এইটো বেছি মেজৰ অপাৰেশ্যন নহয় মাত্ৰ 3 দিন হস্পিটেলত থাকিলে হৈ যাব পইচা জমা দিয়ক আৰু এডমিট কৰাই দিয়ক এক মিনিট ৰ'ব মই ফোন কৰি দিছোঁ অ উৎপল কেছ এটা আছিলে এপেণ্ডিচাইটিছ ৰুম খালী আছে ন 3 নম্বৰ ঠিক আছে হ'ব বাৰু ছাৰ ইমান পইচা একেলগে মই ক'ত পাম ইমান পইচা নাই ছাৰ মোৰ লগত ছাৰ প্লিজ আপুনি মোৰ ভণ্টিক যেনেকৈ নহওক বচাব লাগিব ছাৰ ছাৰ ইমান পইচা যোগাৰ কৰাৰ মোৰ কোনো ৰাস্তা নাই ছাৰ চাওক মই আপোনাক 20% ডিছকাউণ্ট কৰি দিব পাৰিম ইমান ডাঙৰ এখন হস্পিটেল ইয়াত বহুত খৰচ আছে আমাৰ গতিকে মই এই অপাৰেশ্যনটো ফ্ৰীতে কৰিব নোৱাৰিম আৰু শুনক অতি সোনকালে এডমিট কৰক নহ'লে কিন্তু এপেণ্ডিচাইটিছটো যদি ব্লাষ্ট হৈ যায় বহুত প্ৰব্লেম হ'ব আপোনাৰ ভণ্টি হয়তো মৃত্যুমুখতো পৰিব পাৰে ইমান কি চিন্তা কৰি আছে আপুনি যেনেকৈ নহওক পইচা যোগাৰ কৰিবই লাগিব নহ'লে আপোনাৰ ভণ্টি চাওক মোৰ তাত ফ্ৰী অপশ্যন নাই হা হা মই আপোনাক পইচা ইনকাম কৰা ৰাস্তা এটা দেখুৱাই দিব পাৰোঁ যদি আপুনি কৰিব পাৰে কওক ছাৰ কি ৰাস্তা আছে মই মোৰ ভণ্টিৰ কাৰণে সকলো কৰিব পাৰিম ছাৰ ঠিক আছে ভণ্টিক এডমিট কৰাই দিয়ক আৰু শুনক সময়ত যদি না কৰে ন মই কিন্তু আপোনাৰ ভণ্টিক বচাব নোৱাৰিম ঠিক আছে ছাৰ শুনক আজি সকলো ব্লাড টেষ্ট হৈ যাব কালি 10 বজাত মোৰ ৰুমলৈ আহিব আপুনি অ'কে ছাৰ ঠিক আছে অ' আপুনি আহক হয় ছাৰ ছাৰ আজি মোৰ ভণ্টিৰ অপাৰেশ্যনটো হ'বনে সেইটো আপোনাৰ ওপৰত ডিপেণ্ড কৰিব মানে ছাৰ কম্প্ৰমাইজ আপুনি মোৰ লগত কম্প্ৰমাইজ কৰিব লাগিব বুজি পোৱা নাই নেকি চাওক আপোনাৰ নিচিনা সুন্দৰী নাৰীয়ে আমাৰ দৰে মানুহ থাকোঁতে কিয় বেলেগত পইচা ইনকাম কৰিব যাব লাগে আমিবোৰ আছোঁ নহয় ছাৰ আপুনিতো সকলো কৰিব পাৰিম বুলি কৈছিল শুনক আপোনাৰ ভণ্টিৰ জীৱন বচক আৰু হাতত নহয় বাহুত ধৰক ভণ্টি আপোনাৰ ঠিক আছে ছাৰ মই মোৰ ভণ্টিৰ কাৰণে সকলো কৰিব পাৰিম চাওক আপোনাৰ গোটেই জিন্দগী ফ্ৰীতে ট্ৰিটমেণ্ট হ'ব কেৱল সপ্তাহত আপুনি মোৰ চেম্বাৰলৈ এবাৰ আহি থাকিলেই হ'ল অ' আপুনি আহক আহক আৰে আপুনি আকৌ দুৱাৰখন কিয় বন্ধ কৰিলে
বহুত বেছি সুবিধা হ'ব। ও, আপুনিও মানে ষ্টাইলবোৰ শিকি ল'লে? হয়, আৰু মই বহুত নতুন নতুন ষ্টাইল শিকি আহিছোঁ আপোনাৰ দৰে মানুহবোৰক নাশ কৰিবৰ কাৰণে। আৰে, ইয়া আপুনি কি কৈছে? ইয়েছ, আপোনাৰ দৰে মানুহ এই পৃথিৱীত থাকিব নালাগে। আপুনি ডক্টৰৰ নামত কলংক। মানুহে ডক্টৰক ভগৱান বুলি মানে, ভগৱান বুলি পূজা কৰে, শ্ৰদ্ধা কৰে। কিন্তু মই আজি এজন ভগৱানক হত্যা কৰিব ওলাইছোঁ। প্লিজ প্লিজ।